18 বছৰ কাৰাবন্দিত্ব কটোৱা দেশখনতে জোঁৱাই বিচাৰি পালে অনুপ চেতিয়াই। হয়, 18 বছৰ ধৰি বাংলাদেশত কাৰাবন্দী হৈ আছিল আলফাৰ প্ৰতিষ্ঠাপক নেতা অনুপ চেতিয়া। কিন্তু তাৰো বহু বছৰ আগৰ পৰাই বাংলাদেশতে আত্মগোপন কৰি থকা চেতিয়াৰ সম্পৰ্ক শেষ নহ'ল দেশখনৰ সৈতে। পাৰ্থক্য ইমানেই, আগতে বাংলাদেশলৈ নিজৰ পৰিচয় গোপন কৰি যোৱা অনুপ চেতিয়া এতিয়া মুকলি মনেৰে বাংলাদেশলৈ যাব নিজৰ জি জোঁৱাইক লগ ধৰিবলৈ। কাৰণ চেতিয়াৰ একমাত্ৰ কন্যা বন্যা বৰুৱাৰ বিয়া বাংলাদেশৰ কুমিল্লাৰ যুৱক অনিৰ্বাণ চৌধুৰীৰ সৈতে। অৱশ্যে কৰ্মসূত্ৰে অনিৰ্বাণ অষ্ট্ৰেলিয়াৰ নাগৰিক। দৰাটোৰ নাম হ'লগে অনিৰ্বাণ চৌধুৰী, তেওঁলোকৰ বাসস্থান হ'লগে কুমিল্লাৰ আৰু বৰ্তমান তেওঁ অষ্ট্ৰেলিয়াৰ মেলবৰ্ণত থাকে। আৰু বিয়াখনক লৈ এতিয়া ব্যাপক চৰ্চা চলিছে বাংলাদেশৰ সংবাদ মাধ্যমত। ইফালে এয়া তিনিচুকীয়া জিলাৰ পানী তোলাৰ দৃশ্য। মটক সমাজৰ পৰম্পৰা অনুসৰি কন্যাদানৰ প্ৰক্ৰিয়া আৰম্ভ হৈ গৈছে। ন পুৰুষৰ সকাম এখন পাতিলোঁ, মহিলাসকলৰ পানী তোলাকে আদি কৰি ন কন্যান্য ভোজকে আদি কৰি যিখিনি কাম আনুষ্ঠানিকভাৱে কৰিবলগীয়া আছিলে সেই আনুষ্ঠানিকতাখিনি আমি কৰিছোঁ। কিন্তু কিদৰে কেনেকৈ অনুপ চেতিয়াই তেওঁৰ একমাত্ৰ কন্যাৰ বাবে জোঁৱাইৰ সন্ধান বাংলাদেশত পালেগৈ? দোহৰাৰ প্ৰয়োজন নাই যে আলফাৰ প্ৰতিষ্ঠাপক সাধাৰণ সম্পাদক অনুপ চেতিয়াই আত্মগোপন কৰি থকা সময়ছোৱাত বাংলাদেশতে আছিল। 1997 চনৰ 21 ডিচেম্বৰত ঢাকাৰ মহম্মদপুৰত তেওঁক বাংলাদেশৰ আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰে। দীৰ্ঘ 18 বছৰ কাছিমপুৰ কাৰাগাৰত বন্দী হৈ থকা চেতিয়াই মুক্তি পায় 2015 চনৰ 12 নৱেম্বৰত। তাৰপিছত অসমলৈ প্ৰত্যাৱৰ্তন। কিন্তু বাংলাদেশত বন্দী হোৱাৰো বহু পূৰ্বেই চেতিয়া দম্পতীৰ একমাত্ৰ কন্যা বন্যাই পঢ়িছিল ঢাকাৰ মাষ্টাৰ মাইণ্ড ইণ্টাৰনেশ্যনেল স্কুলত। এই স্কুলখনতেই বন্যাই সহপাঠীৰূপে পায় অৰিন্দমক। মাষ্টাৰ মাইণ্ড ইণ্টাৰনেশ্যনেল স্কুল ঢাকাৰ ধানমন্দিত অৱস্থিত। তাতেই তেওঁলোকে স্কুলীয়া জীৱন সমাপ্ত কৰি পেলাই ল'ৰাজন অষ্ট্ৰেলিয়ালৈ পঢ়িবলৈ গুচি গ'ল আৰু আমাৰ কন্যা ইণ্ডিয়ালৈ গুচি আহিলে। আৰু দুয়োৰে সম্পৰ্কৰ কথা গম পাই অভিভাৱকে সিদ্ধান্ত ল'লে বিয়াখন পাতি দিয়াৰ। মানে তেওঁলোকৰ মনৰ এটা মিল হৈছে আৰু তেওঁলোকে তাকে সন্মান জনাই স্বীকৃতি হিচাপে আমি সন্মান জনাবলৈ বাধ্য হৈছোঁ। কন্যাদানৰ পৰম্পৰা মটক সমাজৰ নিয়ম মতে সম্পন্ন হৈছে যদিও দৰা কইনা দুয়োৰে উপস্থিতিত মূল বিয়াখন হ'ব অহা 25 নৱেম্বৰতহে। বিয়াৰ স্থান মেলবৰ্ণৰ ইস্কন মন্দিৰ। এনেকৈয়ে এসময়ত স্বাধীন অসমৰ স্বপ্নৰে আত্মগোপন আৰু দীৰ্ঘ কাৰাবন্দিত্ব অতিবাহিত কৰা দেশ বাংলাদেশৰ সৈতে সম্পৰ্কটো পুনৰ নতুনকৈ আৰম্ভ কৰিবলৈ ওলাইছে অনুপ চেতিয়া। আৰু এনে সময়তে জি জোঁৱাইৰ যুগ্ম জীৱনৰ বাবে চেতিয়াই কামনা কৰিছে ৰাইজৰ আশীৰ্বাদ। অসমৰ ৰাইজৰ পৰা তথা সকলোৰে পৰা তেওঁলোকৰ যাতে যুগ্ম জীৱন সুখৰ হওক তাকে আশীৰ্বাদ বিচাৰিছোঁ। তিনিচুকীয়াৰ পৰা প্ৰশান্ত খাটোৱালৰ ৰিপৰ্ট, ND24। আপুনি চাই আছে ND24, সৰ্বশ্ৰেষ্ঠ নহয় সৰ্বোত্তমৰ দৌৰত।